মই ওলাই যোৱাৰ পিছতহে হিতাকাণ্ড হৈছে। কিন্তু মই উচিতভাৱে কেনেকৈ মাৰিছে সেইটো দেখা নাই। মোৰ ডাঙৰ ছোৱালীটো আছিল, তাই মানে পইচা চইচাগিলা লৈছে। বঙাইগাঁৱৰ কাহিডোবাত চাঞ্চল্যকৰ যি হত্যাকাণ্ড সংঘটিত হৈছে আৰু ইয়াৰ চাঞ্চল্য এতিয়া মাৰ যোৱা নাই, যিহেতু এতিয়া ঘটনাৰ আঁৰত কোন সেয়া চিহ্নিত হোৱা নাই, গতিকে সমগ্ৰ ঘটনাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে, ৰহস্য ভেদ এতিয়াও হোৱা নাই। আৰু এইখিনি স্থানতেই গুলীয়াই হত্যা কৰা হৈছিল সেই সচিবজনক চন্দ্ৰকান্ত দাস বুলি। তেখেত ইয়াতে আহি চাহ খাইছিলে আৰু চাহ খাই উঠি হোৱাৰ সময়তে বাইকত অহা দুজন দুৰ্বৃত্তই তেওঁক প্ৰায় 10 মিনিট সময় ধৰি তেওঁক অনুসৰণ কৰি আছিল আৰু পিছত তেওঁক গুলীয়াই হত্যা কৰে আৰু বাইকখন ৰাখিছিলে কেইগছমান দূৰত সেই গছডালৰ তলত, আৰু তাতে বাইকখন ৰাখি ইয়াতে প্ৰৱেশ কৰিছিলে আৰু ইয়াতে চাৰিচকীয়া বাহনখন ৰখা হৈছিলে পঞ্চায়ত সচিবজনে ৰাস্তাৰ সিপাৰে, আৰু তেওঁ খোজকাঢ়ি আহি যেতিয়া ইয়াতে সোমাইছিলে, সোমোৱাৰ পিছত সেই স্থানত চকীখন থকা স্থানত তাতে তেওঁ চাহ খাইছিলে আৰু চাহ খোৱাৰ সময়তে একেই স্থানতে কাষতে আহি বহি লৈছিলে এজন যুৱক, আৰু যুৱকজনেও কিছু সময় তেওঁক অনুসৰণ কৰি যেতিয়া যাব ওলাইছিলে তেতিয়া যোৱাৰ সময়ত তেখেতক পিছফালৰ পৰা আহি গুলীয়াই থৈ যায় সেই ঘাতকৰূপী যুৱকজন, আৰু তীব্ৰ গতিত তেওঁ এই পথছোৱাৰে তেওঁ এই অতিক্ৰম কৰি গুচি যায়। আৰু যোৱাৰ সময়ত তেওঁৰ যিখন বাইকৰ নম্বৰ প্লেট আছিল, নম্বৰ প্লেটখন তেওঁ হাতেৰে ভাঁজ কৰি তেওঁ গুচি যোৱা পৰিলক্ষিত হয়। ঘটনাক লৈ কিন্তু বিভিন্ন ধৰণৰ কথা ওলাইছে আৰু আৰক্ষীয়ে তদন্ত চলাইছে, কিন্তু এতিয়ালৈকে কিন্তু যিহেতু ৰহস্য ভেদ হোৱা নাই, গতিকে বৰ্তমানলৈকে একো নিৰ্দিষ্টকৈ ক'ব পৰা অৱস্থাত নাই। নিশাৰ ভাগত CID দল ইয়াতে আহি উপস্থিত হয় আৰু 6জনীয়া CID দলে ইয়াতে আহি যিখিনি প্ৰাথমিক তদন্ত কুলু সংগ্ৰহ কৰিব লাগে সেইখিনি সংগ্ৰহ কৰি তেওঁলোকে গুচি যায়। আৰু বৰ্তমান আৰক্ষী আৰু CID দলে ঘটনাৰ তদন্ত চলাই আছে, কিন্তু বৰ্তমানলৈকে কিন্তু নিৰ্দিষ্ট তেনেধৰণৰ সঠিক হত্যাকাৰী সন্দৰ্ভত তথ্য উদ্ধাৰ হোৱা নাই। আজিৰ দিনটোত দোকানখন খোলা আছে যিহেতু পঞ্চায়ত সচিবজন প্ৰায়ে ইয়ালৈ আহে আৰু আহি ইয়াতে চাহ খায়, গতিকে ব্যৱসায়ীগৰাকী এই দোকানীগৰাকীৰো মনত আচলতে শোক আছে, যিহেতু এজন চিনাকি মানুহ ইয়াতে হত্যা কৰা হ'ল নৃশংসভাৱে, কোনে হত্যা কৰিলে তেওঁলোকেও চিন্তিত হৈছে। বৰ বাইদেউ আছে, অঁ বাইদেউ কি ক'ব, মানুহজন সঘনাই আহিছিল নেকি আপোনাৰ দোকানত? এইজন এই যে চেক্ৰেটাৰীজন আহিছিল চাহ খাই আহে, চাহ খাই মাজে মাজে আহে, কাম থাকিলে আহে, এনে নাহে। যুৱকসকল আহি ইয়াতে কিছু সময় অনুকৰণ কৰিছিল, বহুত ধমক আছিল। মই ওলাই যোৱাৰ পিছতহে হিতাকাণ্ড হৈছে, কিন্তু মই সচিতভাৱে কেনেকৈ মাৰিছে সেইটো দেখা নাই। মোৰ ডাঙৰ ছোৱালীটো আছিল, তাই মানে পইচা চইচাগিলা লৈছে, তাই মানে তাতে বহি আছিল, তাৰ দেউতাকে তাতে আছিল, সেইখিনি মুখবিলাক কেনেকুৱা, জনজাতি ট্ৰাইবেল টাইপৰ বড়ো বড়ো নিচিনা লাগিছিল, বড়ো সেনেকুৱাই বেছি মই ঠিক। নিশাৰ ভাগত CID দল আহিছিল নেকি? নিশাৰ ভাগত ৰাতি আহিছিল, সেই কাপটো আৰু এই বিস্কুটটো খাইছে যে তাতে থৈছে না, জগটো একটা জগ আছিল, জগটো লাগিছে নে লাগে সেইটো গম নাপাওঁ, কিন্তু বিস্কুটটো খাইছে আৰু চাহটো, সেই চাহৰ কাপটো আৰু বিস্কুটটোৰ মানে পেকেটটো কিবা চেক কৰিছে, ফিংগাৰ প্ৰিণ্ট আছিল না, সেই যে চাহ খাইছে সেইটো হয়। আৰু ইয়াতে যিটো মানে হেৰি আছিল লৈ গৈছে তাতে সেইটো ইয়াতে মানে হেলমেটটো আছে, চব লৈছে ইয়াতে চাই আমাক মানে চুবা দিয়া নাই, তেওঁ এজন ছোৱালীয়ে গম নাপায় চুই তাতে লৈ গৈছে, সেইটো কাৰ হেলমেট এই গম পায় যে সিহঁতে এৰি গৈছে। এনে কমলা এই আগত আছিল না, বেছি ইমান একটা ভাল কৰি মানুহজন এনেকুৱা এনেকুৱা এই চাৰৰ নিচিনা একদম মতা ফালি মেলাৰ কাৰণে ভাল কৰি মানে চিনা নাযায়, কিন্তু এই
পাতলটা কিন্তু আমার মানে হেরিতে চিনিব পারিব নাকি ইতে আসলতে যেহেতু এজন পরিচিত লোক আৰু তেওঁ যেহেতু এইগৰাকী মহিলাও আসলে পঞ্চায়ত সদস্য আৰু যেহেতু তেওঁ দোকান আছে গটিকে তেওঁ দোকানত আহি সঘনাই চাহ খায় বা ভাত খায় গটিকে পরিচিত লোক এজন ইয়াতে নিখংখভাৱে এইদৰে হত্যা কৰিল ঘাটকে গটিকে তেওঁলোকৰ যথেষ্ট হকত ভাগি পৰা পৰিলক্ষিত হৈছে আৰু বৰ্তমানলৈকে যিহেতু ৰহস্য ভেদ হোৱা নাই আৰক্ষী তদন্ত অব্যাহত ৰাখিছে চি আই ডি দলে ক্লুসমূহ সংগ্ৰহ কৰিছে কিন্তু আৰক্ষী তদন্ততহে পৰৱৰ্তী সময়ত এই সঠিক ইয়াতে ৰহস্য ভেদ হ'ব যে ঘটনাৰ আঁৰত প্ৰকৃততে কোন আছে।